হামাসৰ ইজৰাইল আক্ৰমণ আৰু তাৰ পিছত ইজৰাইলৰ প্ৰত্যাক্ৰমণে এতিয়া পূৰ্ণ পৰ্যায়ৰ যুদ্ধ ৰূপ লৈছে কিন্তু এই সংঘৰ্ষৰ ইতিহাস কি হামাসৰ আকস্মিক আক্ৰমণৰ গৰিহণা ভাৰতবৰ্ষ মার্কিন যুক্তৰাষ্ট্ৰ দিছে কিন্তু এই সংঘৰ্ষৰ আৰম্ভণি কেতিয়া হৈছিলে এই যি আক্ৰমণ হামাসৰ শনিবাৰৰ ৰাতিপুৱাৰ এই আক্ৰমণক মসাদৰ বা ইজৰাইলৰ চোৰাংচোৱা সংস্থাৰ বিফলতা বুলিও বহুতে ক'ব খোজে কিন্তু এই সংঘৰ্ষ আৰম্ভ হৈছিল প্ৰথম বিশ্বযুদ্ধৰ সময়ৰ পৰা 1914 চনত প্ৰথম বিশ্বযুদ্ধ আৰম্ভ হৈছিলে আৰু প্ৰথম বিশ্বযুদ্ধ 4 বছৰ ধৰি চলাৰ পিছতে অটোমান সাম্ৰাজ্যৰ পতন ঘটিছিলে অটোমান সাম্ৰাজ্য প্ৰায় 1500 শতিকাৰ পৰা চলি আহিছিলে আৰু সৰ্বব্যাপী আছিল অটোমান সাম্ৰাজ্যৰ অধীনত ইউৰোপৰ এটা অংশ আছিলে এছিয়াৰ এটা অংশ আছিলে আফ্ৰিকাৰ এটা অংশ আছিল কিন্তু সাম্ৰাজ্যৰ পতন ঘটাৰ পিছত আজিৰ তাৰিখত আমি যি ভূখণ্ডক ইজৰাইল বুলি জানো বা যি ভূখণ্ডৰ পূবত মেডিটেৰিয়ান সি আছে যি ভূখণ্ডৰ উত্তৰত লেবানন আছে বা যি ভূখণ্ডৰ পূবত জৰ্ডান আছে যি ভূখণ্ডৰ দক্ষিণত ইজিপ্ত আছে সেই ভূখণ্ডক ব্ৰিটিছে শাসন কৰিছিল দ্বিতীয় বিশ্বযুদ্ধৰ পিছৰ পৰা ব্ৰিটিছে শাসন কৰাৰ সময়তে প্ৰায় 1920 চনৰ পৰা 1940-42 চন মানলৈ এই ভূখণ্ডলৈ ইহুদীসকলৰ প্ৰৱজন ঘটিছিলে ইউৰোপৰ বহু দেশৰ পৰা বিশেষকৈ জাৰ্মানীকে ধৰি ইউৰোপৰ বহু দেশৰ পৰা ইহুদীসকলৰ এই ভূখণ্ডলৈ প্ৰৱজন ঘটিছিলে কিন্তু ইয়াৰ আগতেও এই ভূখণ্ডত ইহুদীসকল ভূমিপুত্ৰ হিচাপে আছিলে কিন্তু সৰ্বাধিক জনসংখ্যা আছিল আৰব ৱৰ্ল্ডৰ লোকৰ আৰবীসকলৰ সৰ্বাধিক জনসংখ্যা আছিল সংখ্যাগুৰু আছিল তেওঁলোক আৰু ইহুদীসকল সংখ্যালঘু আছিলে আৰু এই দুটা আৰবৰ লোকসকল আৰু ইহুদী লোকসকলৰ মাজত সংঘৰ্ষৰ ব্ৰিটিছৰ সময়ত প্ৰায় চলি আহিছিল 1947 চনত ৰাষ্ট্ৰসংঘই দুইটা গোটৰ মাজত শান্তি স্থাপন কৰি তেওঁলোকৰ স্থান বসতিৰ স্থান ভাগ ভাগ কৰি দুখন দেশৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰিছিল কিন্তু সেয়া বিফল হ'ল আৰু ব্ৰিটিছে এই সংঘৰ্ষৰ সাম নকটোৱাকৈ ব্ৰিটিছে ত্যাগ কৰিলে সেই অঞ্চল 1948 চনত আৰু তাৰ পিছৰ পৰাই সংঘৰ্ষৰ সূত্ৰপাত হ'ল মন কৰিব ইজৰাইলৰ পূবত গাজা ষ্ট্ৰিপৰ পূবলৈ মেডিটেৰিয়ান সি অৰ্থাৎ মেডিটেৰিয়ান সিৰ লগতে লাগি থকা এটা অঞ্চল হৈছে গাজা ষ্ট্ৰিপ সেই অঞ্চলটো সম্পূৰ্ণৰূপে দখলত আছে হৰকত আল মুকামা আল ইছলামিয়া নামৰ সন্ত্ৰাসবাদী সংগঠনটোৰ যিটো সংগঠনক আমি চমুকৈ হামাছ বুলি কওঁ এই সংগঠনটোৰ দখলত আছে 1987 চনতে এই সংগঠনটোৰ জন্ম হৈছিলে ইজৰাইলৰ পৰা ভূমি কাঢ়ি আনি পেলেষ্টাইন সৃষ্টি কৰাৰ স্বাৰ্থত এই সংগঠনটোৰ জন্ম হৈছিলে আৰু পশ্চিমৰ যি ৱেষ্ট বেংকৰ এটা অংশ পেলেষ্টাইনী প্ৰশাসনে পৰিচালিত কৰে আনটো অংশ ইজৰাইলৰ প্ৰশাসনে পৰিচালিত কৰে 1993 চনতে এখন চুক্তি স্বাক্ষৰ হৈছিল সেই চুক্তিৰ যোগেদি ৱেষ্ট বেংকখন বিখণ্ডিত কৰি থোৱা হৈছে অৰ্থাৎ পেলেষ্টাইনীসকলৰ স্থান বুলি ক'বলৈ যদি যোৱা যায় সেয়া হৈছে গাজা ষ্ট্ৰিপৰ এটা অংশ আৰু ৱেষ্ট বেংকৰ এটা অংশ কিন্তু হামাছে দখল কৰিব পিছাৰে সম্পূৰ্ণ ইজৰাইল যাৰ ফলশ্ৰুতিতে এই সংঘৰ্ষৰ সূত্ৰপাত হৈছে পৃথিৱীৰ বিভিন্ন দেশে এই দুটা গোটৰ মাজত শান্তি স্থাপনৰ চেষ্টা কৰিছিলে 2000 চনতো ইহুদ বাৰাক ইজৰাইলৰ তেতিয়াৰ মুৰব্বী আৰু ইয়াছেৰ আৰাফতৰ মাজতো চুক্তি স্বাক্ষৰ কৰিবলৈ চেষ্টা কৰিছিলে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৃষ্ঠপোষকতাত তেনে এক পদক্ষেপ গ্ৰহণ কৰা হৈছিলে কিন্তু দুয়োটাৰ গোটৰ মাজত যি সম্বন্ধ সেই সম্বন্ধৰ তিক্ততা বৃদ্ধি পোৱাহে পৰিলক্ষিত হ'ল আৰু বৰ্তমান দেখা পোৱা গৈছে বাৰাক অবামাৰ পৃষ্ঠপোষকতাত ইজৰাইলে এক চুক্তি স্বাক্ষৰ কৰিবলৈ অগ্ৰসৰ হৈছে চৌদি আৰৱীয়া আজিৰ তাৰিখত পৃথিৱীৰ সকলোতকৈ প্ৰভাৱশালী ইছলামিক দেশ ইছলামিক ৰাষ্ট্ৰবিদসকলৰ মাজত সকলোতকৈ ইছলামীয় ৰাষ্ট্ৰসকলসমূহৰ মাজত সকলোতকৈ প্ৰভাৱশালী চৌদি আৰৱীয়াৰে ইজৰাইলে চুক্তি স্বাক্ষৰ কৰিবলৈ অগ্ৰসৰ হৈছে যিটো কথা গাজা ষ্ট্ৰিপৰ হামাছে ভাল পোৱা নাই গতিকে ই এক অন্যতম কাৰণ হ'ব পাৰে হামাছে আকস্মিকভাৱে আক্ৰমণ কৰাৰ ইজৰাইল আক্ৰমণ কৰাৰ কাৰণ অতি পৰিকল্পিতভাৱে সুসংগঠিত হৈ এই আক্ৰমণ হামাছে কৰিছে আকস্মিক আক্ৰমণ আছিল মটৰচাইকেলত আক্ৰমণকাৰী আহিছিলে পিক আপ ট্ৰাকছত আক্ৰমণ কৰি আহিছিলে নাওত আক্ৰমণকাৰী আহিছিলে পেৰাগ্লাইডাৰছত হামাছৰ আক্ৰমণকাৰী আহিছিলে আৰু ইজৰাইলৰ বিভিন্ন চহৰত চহৰ ইনফিল্ট্ৰেট কৰি
সেই চহৰসমূহৰ প্ৰৱেশ কৰি অনাধিকৃতভাৱে প্ৰৱেশ কৰি সেই চহৰসমূহৰ মিলিটেৰী বেছসমূহ আক্ৰমণ কৰিছিল এই পৰ্যায়ৰ সুসংগঠিত পৰিকল্পিত আক্ৰমণ আছিল হামাছৰ কিন্তু হামাছে জানে প্ৰত্যাক্ৰমণত তেওঁলোক তিষ্ঠি থাকিব নোৱাৰিব আজিৰ তাৰিখত ইজৰাইল বিশ্বৰ অন্যতম এখন শক্তিশালী দেশ মিলিটেৰী পাৱাৰ বিশ্বৰ অন্যতম শক্তিশালী মিলিটেৰী পাৱাৰ মিলিটেৰী শক্তি সেনাবাহিনীৰ শক্তি আজিৰ তাৰিখত ইজৰাইলৰ হাতত গতিকে প্ৰত্যাক্ৰমণ গাজাৰ হামাছে সহ্য কৰিব নোৱাৰিব বা তিষ্ঠি থাকিব নোৱাৰিব কিন্তু তৎসত্ত্বেও এই আক্ৰমণ কিয় এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন জানো চা এই আক্ৰমণ কৰাৰ পিছত ছৌদি আৰবিয়াই ইজৰাইলৰ সৈতে যিখন চুক্তি কৰিবলৈ আগবাঢ়িছে সেই চুক্তিখন কেনচেল হ'ব প্ৰত্যাহাৰ কৰিব তেনেধৰণৰ সম্ভাৱনা বা তেনেধৰণৰ উদ্দেশ্য আগত ৰাখি হামাছে আক্ৰমণ কৰাৰ সম্ভাৱনা আছে কিন্তু এখন যুদ্ধৰ খাম নাকাটোতে আন এখন যুদ্ধৰ ইয়াত সূত্ৰপাত হোৱাটো বিশ্ববাসীৰ কাৰণে ভাল কথা নহয় এতিয়া দেখা পোৱা যাব কিছু দেশে পেলেষ্টাইনক বা হামাছক সমৰ্থন কৰিব কিছু দেশে ইজৰাইলক সমৰ্থন কৰিব ভাৰতবৰ্ষ ইজৰাইলক সমৰ্থন ইতিমধ্যে প্ৰত্যক্ষ পৰোক্ষভাৱে দিছেই মাৰ্কিন যুক্তৰাষ্ট্ৰৰ সমৰ্থন আগবঢ়াইছে ইৰাণে আকৌ যি হামাছৰ যিটো উদ্দেশ্য যি কজৰ কাৰণে হামাছে যুদ্ধ কৰিছে সেই কজটো সমৰ্থন কৰে গতিকে দুভাগত বিভক্ত হ'ব সমগ্ৰ বিশ্ব এভাগে ইজৰাইলক অস্ত্ৰ শস্ত্ৰ যোগান ধৰিব আন এটা ভাগে আকৌ হামাছক অস্ত্ৰ শস্ত্ৰ যোগান ধৰিব যুদ্ধ তীব্ৰতৰ হৈ পৰিব আৰু তাৰ ফলশ্ৰুতিতে বহু নিৰীহ লোকৰ প্ৰাণ যাব ইতিমধ্যে 500,000 লোকৰ প্ৰাণ যোৱা খবৰ আহি আছেই আৰু যিধৰণে খবৰ আহি থাকে সেই খবৰ আমি জনাই থাকিম গতিকে এনেধৰণৰ এক বুৰঞ্জীৰ ফলত এনেধৰণৰ এক ব্ৰিটিছে এক প্ৰকাৰ কৰি যোৱা ভুলৰ কাৰণে এতিয়াও এই যি সংঘৰ্ষৰ সাম কটা নাই আৰু ভৱিষ্যতত কেতিয়া সাম কাটিব ইয়াৰো এক উত্তৰ কাৰো হাতত নাই ৰাষ্ট্ৰসংঘৰ হাততো নাই প্ৰিয় দৰ্শক বিশ্লেষণ কেনে পালে জনাব কিবা প্ৰশ্ন থাকিলে সুধিব আপোনালোকৰ প্ৰশ্ন উত্তৰ আমি দিবলৈ চেষ্টা কৰিম সমালোচনা কৰি থাকিব মন্তব্য কৰি থাকিব আপোনালোকৰ সমালোচনা মন্তব্য আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ